আপোনালোকে প্ৰত্যক্ষ কৰি আছে একমাত্ৰ পিএন নিউজ। কামৰূপৰ ডিমু দুবক চাৰিআলিত খুনচুৰাৰ সন্ত্ৰাস। দুবক চাৰিআলিত নিউমা সাধনা জুৱেলাৰীৰ পৰা নগদ 95,000 টকা সহ 4,00,000 টকাৰ সোণ ৰূপৰ অলংকাৰ লুটি নিয়ে চোৰে। পুৱা জুৱেলাৰীৰ স্বত্বাধিকাৰী পংকজ দে দোকান খুলি পানী আনিবলৈ যাওঁতেই চোৰে নগদ ধন আৰু সোণৰ অলংকাৰ থকা বেগটো লৈ উধাও হয়। আনপিনে যোৱা 16 ডিচেম্বৰতো ডিমু দুবক চাৰিআলিৰ পি বি জুৱেলাৰীত চোৰে দিন দুপৰতে একে কৌশল অৱলম্বন কৰি নগদ 15,000 টকা সহ 2 তোলা সোণ আৰু 500 গ্ৰাম ৰূপ লৈ উধাও হয়। দুবক আৰক্ষী চকীৰ পৰা মাত্ৰ 500 মিটাৰ দূৰত্বত এনেদৰে ধাৰাবাহিক সোণ ৰূপৰ চুৰিকাণ্ড সংঘটিত হোৱাত অঞ্চলটোৰ ৰাইজৰ মাজত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। আনহাতে চোৰক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ স্থানীয় ৰাইজে দাবী জনাইছে। কামৰূপৰ ডিমু দুবক চাৰিআলিত এনেদৰে চোৰৰ সন্ত্ৰাস। সোণ ৰূপৰ অলংকাৰ চুৰ কৰি এক সন্ত্ৰাসৰ সৃষ্টি কৰিছে কামৰূপৰ ডিমু দুবক চাৰিআলি। সেইকাৰণে অলপ বাহিৰত গৈছিলো পানী আনিব, তাৰপিছতে কি কি আছিল সোণা ৰূপা আৰু সোণ ৰূপ পইচা পইচা কিমান আছিল? পইচা মোটামুটি 95,000। তাহলে কিমান নেমান সোণা এতিয়া? মোটামুটি 4,00,000। 4,00,000 4,00,000 কচোন। এই মই দোকানত আহি কেনে বেগখন থলোঁ, থৈ কেনে এই অলপ বাহিৰত গৈছিলোঁ,